welcome back to my channel. Aji mane loalo itasu mane moi lipstick ki lip balm logabole samoy pua nai rati pua aji ami jabole ulaisu picnic hole aru etia bajile 11:30 ta mitali ho jabo amar logot aru kali mane mitali ro ghor dinai goibo goisilo ami tate ma plan bonile picnic mane ekdom potapot aru potapot planning boni kali rati hinoro ghor pa how day ho 11:30 ta man bajile hute hute deadam bajise video editing editing kori তারপর হ্যাঁ উঠোতেও দেরি এটা ইমানে লড়লই হয়েছে নহয় মানে মানে একু টাইমে পোয়া নাই মানে রাতিপা মই ভাবিলো যে একদম স্টার্টিং উপায় মই স্টার্ট কইম আৰু কি দেখিছে নহয় গুটি কেনেকে মই স্টার্ট কৰিছো ভিডিওটো রাতিপা ভাবিলো যে গুটি স্টার্ট কৰিম কিন্তু ইমানেই কাম ইমানেই কাম আমাৰ মাইনা একুৰা হেল্প কৰে না জানে নে নিজৰ কামত বিজি থাকে হেনে মই বলো না এটা মই জল্লা জলি হৈছে বলো কামে যে পিকনিক খাবলৈ যাম আমাৰ বস্তু বাহনি তাৰপিছত এবোৰ খোৱা কালি আমি মানে যেটা প্লেন কৰিলোঁ তাৰপিছত আমি ওলাই গৈ ৰাতি এবোৰ বস্তু কিনি মেলি আনিলোগৈ সেইবোৰ সিহঁতৰ বস্তু আহিবলৈ আছেই মানে আমি তাত বনাই খাবগৈ নোৱাৰোঁ কাৰণ ইয়াতে আমি য'তে ত'তে জুই চুই জ্বলাব নোৱাৰিলোঁ হয় আমাৰ তাৰ নিচিনাকৈ তাত খোৱা হ'লেতো ন ইমান মজা লাগিব বনাই খাবলৈ কিন্তু ইয়াত আপোনাৰ পূৰা ছেট আপ লাগিব বাৰ্বিকিউ হওক বা কিবা হওক সেই তেনেকুৱা কিনিবলৈ পায় যে সেইবোৰ লাগে সেইবোৰতো এতিয়া আমাৰ ওচৰত নাই আৰু একেদিনাই ক'ৰ পৰা কিনি সেইবোৰ উলিয়াম সেইকাৰণে ভাবিলোঁ আমি কিনিয়ে লৈ যাম ন খানাটো আমি লৈ যাম পেকিং কৰি লৈ যাম মানে অ পেকিং কৰি আমি ইয়াৰ পৰা বহি বহি খাম অ তাতে বহি বহি খাম আৰু আৰামছে মিতালী হেতে যাব কি মজা লাগিব আজি আমি ওয়াটারফল তালে গৈ আছো মানে ভাবিছো আজি মানে মই একে ভাই ঘৰ পিনহা কাপোৰ পিনি আইছো যাতে মই পানী খেলিব পাৰো আমি মিতালী মই কালি পাটি থৈছো বুলু পুৰা পানী খেলিমগে গৈ আমাৰ বস্তু ভৰাই আছো মিতালী এজনী পলি সে হাই কুকি সে হাই ইমান দেরি হল 12:30 বাজিলে ইয়াতে আকো যাওতে লাগিব এক দেড় ঘন্টা এটা আমার ওয়াটারফল টু ক্যান্সেল হয়ে গেল ওয়াটারফল টু ইয়া কি বন্ধ হয়ে আছে বলে আমি ইতিয়াহে গম পাইছো গুগলত চাইছো আমি গৈছো বিচ হলে আমি মানে ডিসাইড করব পারনাই কো জাম কোড না যাবে ফলে মিটালি টেনশন পোয়ালিয়ে মুর রিং টু এটু সিট টু ফাকট হুমাই দিছিলে তাই বেসেরি একদম কষ্ট করি করি উলিয়াইছে মেও ই মেও আমি বীচ পালোহি মই কিন্তু ৱাটাৰফললৈ যোৱা কাপোৰহে পিন্ধি আহিলো হ'ব তেনেকে হ'ব কিন্তু ৰ'দটো মানে চোকা অলপমান জানো আজি কি অৱস্থা হয় গোটেই ক'লা হৈ আহিম যেন পাইছো আৰু এতিয়া আমি পালোহি আজি বতৰটো ইমান ভাল নহয় বাৰু এতিয়া অকণমান ডাৱৰ ডাৱৰ নিচিনা আহিলে এইখন এখন বীচ এইখিনি আপোনালোকক মই এপ্লিকেশনৰ বিষয়ে কওঁ এপ্লিকেশনটো হৈছে বিনোমো বিনোমো এটা অনলাইন ট্ৰেডিং এপ য'ত আমাৰ সৰু সুৰা ডেইলি এক্সপেন্সেছবোৰৰ কাৰণে এটা এডিচনেল চ'ৰ্চ অফ ইনকাম বিনোমোৰ 2 মিলিয়ন ছাকচেছফুল ট্ৰেডাৰ্ছ এতিয়ালৈকে ইণ্ডিয়াত আছে এতিয়া স্ক্ৰীণত দেখুওৱাৰ দৰে আপোনালোকে ওপৰত গৈ এছেটটো চিলেক্ট কৰিব লাগিব তাৰপাছত আপোনালোকে এমাউণ্ট এটা চিলেক্ট কৰিব লাগিব আপোনালোকে যিমান চাৰ্জ কৰিব বিচাৰে মই এতিয়া 350 ৰুপিজ চিলেক্ট কৰিছো ইয়াত ইণ্ডিকেটৰো আছে যি আপোনালোকক ট্ৰেডিং কৰাত সহায় কৰিব ইয়াৰ পাছত চাব লাগিব গ্ৰাফটো ওপৰলৈ গৈছে নে তললৈ গৈছে আৰু মই ভাবো যদিহে গ্ৰাফটো তললৈ গৈছে তেতিয়া মই 350 ৰুপিজটো ইনভেষ্ট কৰি দিম আৰু ই মই 650 জিকি গলো আৰু আপোনালোকে যদি মোৰ প্ৰমো কোডটো ইউজ কৰে তেতিয়াহলে আপোনালোকে 350 ৰুপিজৰ ডাবল পাব মানে 700 ৰুপিজ আৰু যদিহে আপোনালোকে কিবা বুজি পোৱা নাই তেতিয়াহলে তাতে এটা এডুকেশ্যন অপশ্যন থাকিব তাতে গৈ আপোনালোকে সকলো বুজি ল'ব পাৰিব আৰু যিখিনি পইচা আপোনালোকে জিকিব সেইখিনি খুব ইজিলি পে'টিএম থ্ৰু উইথড্ৰ কৰি ল'ব পাৰিব আৰু আপোনালোকে যদি ইণ্ডিয়ান ৱেবছাইটত গৈ 4টা ট্ৰেডিং কুৱেশ্যনৰ শুদ্ধ আনচাৰ দিব পাৰে মোক তেতিয়া আপোনালোকে জিকিব পাৰিব 1000 ৰুপিজৰ মোৰ ডেছক্ৰিপশ্যনৰ লিংকটোৰ পৰা আপোনালোকে পাব 65,000 পইণ্টছ ডেমো একাউণ্টত আৰু তাতে আপোনালোকে প্ৰেক্টিছ কৰিব পাৰিব বেছি দেৰি নকৰিব যাওক আৰু জইন কৰক দিনমো এতিয়া মানুহে ইয়াত কেম্পিং কৰি আছে এইবোৰ খাই আছে এইবোৰ চবেই চবেই সৌফালে মানুহ ফটো উঠাই আছে এনজয় কৰিছে আকৌ পানীটো কালাৰটো চেঞ্জ হৈছে দেখিছানে পানীৰ কালাৰটো চেঞ্জ হৈছে লাহেকে ৰ'দটো ওলালে যে এতিয়া ব্লু হৈছে অকণমান এয়া ফুটি পোৱালীয়ে মানে ৰাতিপুৱা মাকক কৈছে হয়নে তোমাৰ কি কৈছিলে তাই মানে বীচত আহিবলৈ পাৰিলে বেয়া ফুটি তাইক মানে এতিয়া খালী ভৰিয়ে যাবলৈ লাগে কিন্তু এতিয়া ইয়াত ইমান গৰমখনত তাই গৰম পাবনে আমাৰ এইকেইদিন প্লেনেই প্লেন আজি কালি আমি ইহঁতৰ ঘৰত ডিনাৰ কৰিলোঁ ন এইকেইদিন কণ্টিনিউ প্লেনিং ন আমাৰ অ' ৱাও কুকি লুক চ' বিউটিফুল ইয়ে লুক এট হিয়াৰ
একদিন ন আমাৰ প্লেনিঙে প্লেনিং, কালি ডিনাৰ, তাৰপিছত আজি পিকনিক, আকৌ কাইলৈ আকৌ ভোজ, কাইলৈ আকৌ 31st ভোজ আছে, তাৰপিছত আকৌ 1 তাৰিখে গৈ 2 তাৰিখে আমাৰ এটা বাৰ্থডে, বাৰ্থডে গাৰ্ল, তাৰপৰা ঢেৰ প্লেনিং আমাৰ। কিন্তু মানে নিউ ইয়েৰটো আমাৰ পুৰা ভাল ভালকৈ যাব আৰু। এই আমাৰ পিকনিকৰ জেগা পুৰা ৰেডি, দাদা ভোকত থাকিব পৰা নাই, এইবোৰ খানা আমাৰ। আমাৰ পিকনিক স্পট গোটেই আমলৈ পৰুৱা, মানে আপুনি জেগাই নাই পোৱা। আমি এইফালে সেইফালে চাহৰ ফালে যাম বুলি ভাবিছিলোঁ, এইবোৰ গছৰ তলত দুবাৰমান পাৰিলোঁ আমি চব, কিন্তু ইমানেই আমলৈ পৰুৱা নহয়। মিতালীক কামুৰিলেও এইবোৰ ৰিস্ক ল'ব নোৱাৰি, কিয় ঘূৰি ফুৰক বা কোনে নিজক মোক নেখালে হ'ল আৰু। এয়া আমাৰ খানা আজি দেৰিছে, বাপৰে, লেম চিকেন, তাৰপিছত আৰু কি কি আছে মই নিজে নাজানো, বিৰিয়ানি, ফিছ, আৰু এইফালে কুকি, এইফালে আৰু আছে বিৰিয়ানি। খানা ষ্টাৰ্ট হৈ গ'ল, কি কি আছে কৈ দিয়া, এইটো কি হয়, এইটো লেম কাবাব, এইটো চিকেন কাবাব চাগে দেই, ফিছ নেকি এইটো, আৰু এইফালে আমাৰ আছে টি। এইটো পুৰা বহুত ডাঙৰ লেম্বৰ পিচ নহয়, এইটো ইমান ডাঙৰ লেমৰ টুকুৰা মই প্ৰথম দেখিছোঁ। এই চবে খাইছে, মই চিকেন খাইছোঁ, ইমানখিনি এতিয়াও বাকী আছে। দাদাই ইমান সোপা অৰ্ডাৰ কৰিলে মানে সেইবোৰ কোনে খাব, মাইনাৰ ফালে খাই হৈ গ'ল, এয়া পুৰা লেম খতম, মানে এয়াও খতম, মোৰতো এইবোৰ লেম বৰ বেছি খোৱাই নাই। খোৱা টেষ্টি আছিল চিকেন। খানা পিনা হৈ গ'ল এতিয়া আমাৰ, এতিয়া অকণমান ৰ'দটো যাওক, তাৰপিছত আমি বীচলৈ যাম। সেইবোৰ হ'লে এপাক আপোনালোকক দেখাই দিওঁ আহোঁ বাৰু। বীচ ইমান ৰ'দ নহয়, মানে মানুহ মৰি যাব গেলা গৰমত, ইয়াত বহুত গৰম ন, সেইকাৰণে মানে বীচলৈ যাবলৈ ভয় লাগিছে। ক'বলৈ বানানা ৰাইড হৈছে, এইবোৰ কৰিব লাগিব, কিন্তু অকণমান ৰ'দটো গৈ লওক। এই নাযাওঁ এতিয়া, মই আপোনালোকক পাছতে দেখাম। তাৰ পাঙো লৈছে মোৰ পূৰা আখৰ আকৌ ভৰাইছোঁ, তাৰ পাণ খাইছে, তাৰ মিঠাই খোৱা দি অকণমান অকণমান ৰ'ব। আমাৰ ইয়াত মালেছিয়াত পাণৱালা বোলে পাণ পায়, কিমান দাম চাৰিখনৰ, এখনত 4 টকা, অলমষ্ট এখনৰ দাম 80 টকা, চাৰিখনৰ দাম আপোনালোকে নিজে কেলকুলেট কৰি ল'ব, আপোনালোকে চাৰিখনৰ দাম কিমান কমেণ্টত লিখি দিব। আৰু মোৰ ইমানে টেষ্টি পাণ মই জীৱনত খাই নাই পোৱা ন, ইমান টেষ্টি ধেৰ। আৰু ইহঁতে কি প্লাছ পইণ্ট, ইহঁতৰ ঘৰৰ ওপৰতে থাকে ন পাণৱালা, এম বিল্ডিঙৰে হ'ব। পিকনিক খাবলৈ আহি অকণমান পৰি লওঁ, আমি যিমান খালোঁ চব বস্তু ডাষ্টবিন, সৰুফালে ডাষ্টবিন আছে, ক'ৰবাত পেলাই থৈছিলোঁ, পূৰা চাফা একো নাই। কাৰণ আপোনালোকেও এতিয়াতো পিকনিক যাবই, যিহেতু চব পিকনিকৰ এতিয়া টাইম, পিকনিক খাবলৈ যাব, কিন্তু জেগা লেতেৰা কৰি থৈ নাহিব দেই, কাৰণ নিজৰ জেগাবোৰ চাফা হৈ থাকিলে কিমান ভাল লাগে। মাইনা পৰি আছে, সিহঁতে মিতালী জীয়েকক চাবলৈ গৈছে, কিন্তু দাদাই আৰু পোৱালীজনীয়ে সেই বীচত খেলি আছে আৰু অকণমান। মই অকণমান দেৰিকৈ গৈ পেলাই আপোনালোকক দেখাম বাৰু, কিন্তু এতিয়া ইমান ৰ'দ দি আছে মোৰ একদম মন নাই যোৱা, সৌ আৰু ৰ'দ। ময়ো আহিলোঁ অকণমান বীচলৈ, ইমান মানুহবোৰ সোমাই আছে, মোক সোমাবলৈ মন গৈছে পায় পানীতে। হয় তোমাৰ ফেভৰেট জেট স্কি চলাবা নেকি? অঁ চলাই দিয়া, একো নহয় চলাই দিয়া, আমাৰ পেটুৱাই আজি খাই খাই পেট বেয়া, আমাৰ এনেকুৱা হয়, আমি যেন আহি এনেকুৱা ধাম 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 খালোঁ ন, গোটেইবোৰ এতিয়া গেলা লাগি পৰি আছো, মানে সেই পিকনিকত ফূৰ্তি কৰে, তাৰপিছত খাই, অঁ চবেই পৰি আছে, চবেই এতিয়া টাইম হ'ল ন পৰাই, চব মানে পৰি আছে, এইবোৰ চব পৰি আছে। ইয়ালৈ আহিছোঁ মাইনাই মই, সিহঁতে তাতে আছে, আমি এতিয়া জেট স্কি এইবোৰ ৰাইডবোৰ কিমান কিমান ক'ত ক'ত লয় সুধিবলৈ আহিছোঁ, মজা লাগিব কৰিবলৈ পালে, আই এম চ' হেপি, ভাল লাগে ন এনেকৈ বীচলৈ আহি, কিবা ফ্ৰী ফ্ৰী লাগে, ওইজনী পোৱালীজনী ইমান কিউট, ইমান ফ্ৰী ফ্ৰী লাগিছে, কিন্তু ইমান মানে খাচ নহয় আৰু বীচ, মানে পানীবোৰ ইমান চাফা নহয় আৰু, পূৰা ক্ৰিষ্টেল ক্লিয়াৰ পানী নহয়, হ'লেও আৰু নোহোৱাত সেইটোৱে যথেষ্ট ন। এই মাজৰটো কৰিবলৈ গৈছে ডোনাট ৰাইডটো, জেট স্কিটো ইমান দাম কৈছে, এইবোৰ পেলাই দিলে, এইবোৰ বানানা ৰাইডবোৰ পেলাই দিলে, ৱা মজা লাগিছে, অ' সৰুফালে আকাশখন চাওক, বৰষুণ দি আছে তাত, ও চাওক
মই এনেকুৱা আজি প্ৰথম দেখিছো লাইফত। চিলা উৰালো মই, কিন্তু এতিয়া বতাহটো অকণমান কমিছে যে অকণমান দৌৰিব লগা হৈছে, মানে সেইকাৰণে অকণমান কষ্ট পালো। সেই ভৰি বনবোৰে ফুটে, বহুত ভাগৰ লাগিলে দেই। এতিয়া লাহে লাহে আন্ধাৰ হবলৈ লৈছে আৰু। মাইনে মই এফালে বহি আছো, সিহঁতে ফটো উঠাইছে, মানে এডোখৰ জেগা এৰি থৈ যাব নোৱাৰি ন অকলে, বস্তু বহুত আছে, বেগে চেগে আছে। এতিয়া আমি আকৌ সিহঁতি আহিব, তাৰপিছত আমি আকৌ যাম। মোৰ মানে একদম একো কৰিবলৈ মন নাই, ভাবিছিলোঁ এইবোৰ বানানা ৰাইড চাইড উঠিম, কিন্তু এতিয়া মই একদম মন যোৱা নাই, মানে পানীত পেলাই দিয়ে দেখিলোঁ, সেই মাজত গৈ পেলাই পানী পানীকে ধাৰিকে পেলাই দিয়েগে, মানে মই নোৱাৰো দেই, আকৌ তিতি মেলি লেতেৰা, মানে সাগৰৰ পানী লেতেৰা হবলৈ মোৰ মন নাই। ত্ৰিবেণী পুৰা সোমাই গৈছে পানীত, বহুত দূৰলৈকে আহিলো এতিয়া মই, চোৱা দেখো এতিয়া কিমান দূৰলৈ আহিলো, মজা লাগিছে। আমাৰ ইয়াত চবে সাঁতুৰি আছে, গোটেই বীচত আমি গেলি শেষ, একদম বোকা গেলি শেষ। এতিয়া আকৌ বাথৰুমত গা চা ধুই পেলাই ওলাওঁ আৰু। এতিয়া গধূলি হ'ল, কেইটা বাজিলে জানো, ঘড়ী চাৰিটো নাই, কেইটা বাজিলে বাৰু, এতিয়া 7 বাজিব হ'ল। এতিয়া যাওঁ, এতিয়া গা চা ধুই ঘৰলৈ যাওঁ। বেলেগ ভাগৰ লাগিলে, কিন্তু বেয়া মজা লাগিলে আজি দিনটো। মোৰ দোকান, ঢেৰ দোকান আছে, এতিয়াহে দেখিছে। এইটো চাইডে আমি নাহিলোৱে, মানে এইটো চাইডে আমি ইটো চাইডে হওঁ, তাত থাকিলোঁ। এতিয়া আমি ফ্ৰেছ চ্ৰেছ হ'লোঁ ধুনীয়াকৈ, মই ফ্ৰেছ হ'লোঁ। সেই পোৱালি চেঞ্জ কৰিলে, মাকে চেঞ্জ কৰিলে, এতিয়া মাইনাও চেঞ্জ কৰিলে, খালি অনিলাই চেঞ্জ কৰিবলৈ আছিলে, মানে ইহঁতক চম্ভালি থাকোঁতে তেওঁলৈ নিজলৈ টাইমে নাই পোৱা বেচেৰা। এতিয়া গৈ তেওঁলোকে চেঞ্জ কৰিছে, তাৰপিছত ঘৰলৈ যাম। এতিয়া বহুত মানে ভাগৰ লাগিছে ন, ভাল লাগিছে, ভাগৰ বহুত বেছি ভাগৰ লাগিছে। হেল্ল' এভৰিৱান, ভিডিঅ'টো শেষ কৰা নহ'লে মানে নেক্সট ডে' হৈ গ'লগৈ। আজি আমাৰ 31st December, আৰু আমি কৰি আছোঁ সৰু মৰুকৈ এটা পাৰ্টি। সেইকাৰণে ভাবিছোঁ যে আপোনালোকক ভিডিঅ'টো শেষ কৰোঁ আৰু আপোনালোকক শেষত হেপী নিউ ইয়েৰ উইচ কৰি দিওঁ, যিহেতু কাইলৈ হেপী নিউ ইয়েৰ হ'ব আৰু আপোনালোকে 1st January ভিডিঅ'টো চাব। সেইকাৰণে সকলোকে হেপী নিউ ইয়েৰ। হেল্ল' এভৰিৱান, ৱেলকাম বেক টু দ্য চেনেল। অহ সুইট, হেপী নিউ ইয়েৰ উইচ কৰি দিয়া। হেপী নিউ ইয়েৰ, হেপী নিউ ইয়েৰ, হেপী নিউ ইয়েৰ এভৰিৱান। এয়া দাদা খানা বনাই আছে, আজি আমাৰ খানা আছে। এয়া মাছ, সৰিয়হ দিয়া মাছ মই বনালোঁ, আৰু এইফালে এয়া বনাইছে মাইনাই মাটন। এয়াই আজি আমাৰ খানা, আৰু আজিলৈ বাই বাই, হেপী নিউ ইয়েৰ এভৰিৱান। বছৰটো যাতে সকলোৰে ভালে কুশলে যাওক, যিমানখিনি এই বছৰটোত বেয়া হ'ল, নেক্সট বছৰটো যাতে চব ভাল হয়, সকলোৰে ভাল হয়, সুস্বাস্থ্য কামনা কৰিলোঁ। আৰু আমিও নেক্সট ইয়াৰত আপোনালোকক অসমত গৈ লগ পাম। বাই বাই, Happy New Year! Happy New Year!